নমস্কাৰ বন্ধুসকল, মই পাপুৱে আপোনাক মোৰ নতুন এটা ভিডিঅ' লৈ স্বাগতম জনাইছোঁ। আৰু আজি আমি কথা পাতিব গৈ আছোঁ এনেকুৱা কিছুমান সৰু ছাইড বিজনেছৰ বিষয়ে যিবিলাক আমি বহুত টকা ইনভেষ্ট কৰি ষ্টাৰ্ট কৰাৰ প্ৰয়োজন নাথাকে। কম পৰিমাণৰ টকাৰ পৰা আমি এইবিলাক বিজনেছ ষ্টাৰ্ট কৰিব পাৰোঁ আৰু যাৰ পৰা আমাৰ যথেষ্ট লাভ হয় আৰু নিজৰ ফেমিলিৰ বহু প্ৰব্লেম ছল্ভ কৰাত সুবিধাও হয়। চ' আজি মোৰ বিষয়ে মই অকণমান নিজৰ কৈ দিওঁ। মই নিজেই এজন ছিনিয়ৰ টিম লিডাৰ হিচাপে এটা কোম্পানীত, কুৰিয়াৰ কোম্পানীতে লজিষ্টিক ইণ্ডাষ্ট্ৰীৰ কৰ্মৰত হৈ আছোঁ। মোৰ ছেলাৰী যথেষ্টখিনি বৰ্তমান পোৱাও যায় বাৰু, তথাপিও আজি যদি মই কৰিব নোৱাৰা হৈ যাওঁ কিবা কাৰণে, ভগৱানে সেইটো নকৰক, বা আপোনাৰ ঘৰত যদি এনেকুৱা মানুহ কোনোবা এজন আছে, নিৰ্দিষ্ট সেই মানুহজনেই পইচা ইনকম কৰে, তেওঁৰ যদি পইচা ইনকম কৰাৰ পৰা কিবা এটা কেতিয়াবা এক্সিডেণ্টেই হ'ল বা তেওঁৰ কিবা এটা ডাঙৰ বেমাৰেই হ'ল, তো তেওঁ কাম কৰিব নোৱাৰা হৈ যোৱাৰ লগে লগে ঘৰখনৰ আচলতে মানে পইচা ইনকম হোৱাৰ ৰাস্তাটো একেবাৰে বন্ধ হৈ যায়, য'ত সেই ফেমিলিটো চলিবলৈ ইমান প্ৰব্লেম হয় যে মানে জীৱনটো বহুত বেলেগ ষ্টেজলৈ গুচি যায়গৈ। চ' আমি সেইবাবে কিছুমান লাইফ ইঞ্চুৰেঞ্চ বা কিছুমান ছাইড বিজনেছ কৰি থ'ব লাগে। আপুনি নিজৰ সন্তানক বা নিজৰ ফেমিলি মেম্বাৰখিনিক যিমান ভাল পায়, আপুনি বৰ্তমান কি কৰি আছে, তেওঁলোকক কি দি আছে, সেইটোও আচলতে তাতকৈ বহুত ইম্পৰ্টেণ্ট। আপুনি কিবা এটা তেওঁলোকক এনেকুৱা দি যাব লাগে যিটোৰ দ্বাৰা আপোনাৰ ফেমিলিটো যাতে বিপদত কোনোদিনে পৰিব লগা নহয়, কিবা এটা নহয় কিবা তেওঁলোকে অলপ যাতে ছাপোৰ্ট পায়। চ' তেনেধৰণে আমি বহুখিনি কাম কৰিব পাৰোঁ। তাৰে ভিতৰত দুটামান সৰু সৰু কাম মই নিজেও হাতত লৈছোঁ, যিহেতু মই আজি এটা কোম্পানীৰ এজন এমপ্লয় হয়। চ' নাজানে কোনে কেতিয়া কি হ'বলৈ আছে। চ' মই যদি তেওঁলোকৰ বাবে, মোৰ ফেমিলিৰ বাবে, বা মোৰ নিচিনাকৈ আপোনালোকৰ প্ৰতিজন মানুহেই যদি দায়িত্বশীল হৈ নিজৰ নিজৰ ফেমিলিটোৰ বাবে কিবা এটা এনেকুৱা কৰি থয়, তো নিশ্চয় সকলোৰে এটা সুবিধা হ'ব, আমি উন্নতি পথে আগুৱাই যাব পাৰিম। অকল আমি নিজৰ চাকৰিটোৰ ওপৰতে ডিপেণ্ডেণ্ট হৈ থকাটো আচলতে বেয়া কথা মই ভাবোঁ। আৰু বহুত বাহিৰৰ মানুহবিলাক আছে যিসকলে চাকৰিৰ ওপৰতে অকল ডিপেণ্ডেণ্ট নাথাকে, তেওঁলোকে অন্য ছাইড বিজনেছো বহুতবিলাক কৰি থাকে, আৰু তেওঁলোকে কৰিব পাৰিলে বহুত ভালেই কথা। আৰু যিহেতু আমাৰ অসমীয়া মানুহসকলে আচলতে যদি চাকৰি কৰে, তেওঁলোকে বেলেগ বস্তুখিনি ইমান এটা খুব কমেই কৰে, মানে বেলেগ বিজনেছ বা কিবা এইটোবিলাকৰ লগত জড়িত হয়। চ' আচলতে আমি অকল নিজৰ কামটোতে ব্যস্ত নাথাকি অলপ ছাইড বিজনেছো কিবা এটা কৰি থাকিব লাগে, যাতে মানে আমাৰ আজি যদি মই কাম কৰিবলৈ কালি নোৱাৰা হৈ যাওঁ, চ' তাৰ পৰা যাতে কিবা এটা টকা আহে মোৰ ফেমিলি বা মোৰ মা দেউতা বা মোৰ ৱাইফ বা যোনেই নহওক, তো তেওঁলোকে যাতে কিবা এটা ছাপোৰ্ট পায়, যাতে একদম বিপদত পৰিব লগা নহয়। চ' বলক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এনেকুৱা ধৰণৰ কেইটামান আইডিয়াৰ বিষয়ে কথা পাতিম, যিবিলাক বহুত টকা ইনভেষ্ট কৰি আপোনালোকক কৰাৰ প্ৰয়োজন নাথাকে, অলপ কম টকা ইনভেষ্ট কৰিও আপোনালোকে এইখিনি কৰিব পাৰে। আৰু লগতে মই আপোনালোকক এটা কথা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ, মইও নিজৰ কৰ্মৰ মাজতে এইবিলাক ছাইড বিজনেছটো কিবা এটা কৰা যায়, লগতে মই এটা ইউটিউব চেনেল এইটো আপোনালোকে যিটো চাই আছে, চ' আপোনালোকে যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মই আপোনালোকক এনেকুৱা ধৰণৰ কিছুমান মোৰ নিজৰে বা মানে ফিউচাৰত কাম অহা কিছুমান বস্তু যদি মোৰ জানো বা আপোনালোকক ক'ব পাৰোঁ, মোৰ নিজৰো ভাল লাগে। মই যাতে সদায় এনেকুৱা ধৰণৰ কিবা এটা ইনফৰ্মেশ্যন আপোনালোকক দিব পাৰোঁ যিটো আপোনালোকৰ সময়ৰ লগত খাপ খাই কিবা এটা আপোনালোকৰ লাভ হয়, মই সেইটো সদায় চেষ্টা কৰোঁ। চ' আপোনালোকে যদি মোৰ চেনেলত নতুন ভিডিঅ' চাই আছে, চ' তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লাইক শ্বেয়াৰ পাৰিলে কৰিব আৰু ন'টিফিকেশ্যন বেলটো দবাই থ'ব, যাতে মই আপলোড কৰা সময়তে লগালগে আপোনালোকে ভিডিঅ'বিলাক পাই যায়। চ' এইখিনি কথা পাতিবলৈ যাওঁতে মই মোৰ নিজৰ লাইফতে এটা এক্সাম্পল হয়, কিয়নো মই এইখিনি প্ৰব্লেম আগতে আচলতে ফেচ কৰিছোঁ। আচলতে মোৰ বয়স 6 বছৰমান বয়সতে মোৰ দেউতা ঢুকাইছিলে। চ' দেউতাই কোনো ধৰণৰ এনেকুৱা ধৰণৰ ইঞ্চুৰেঞ্চ বা কোনো ধৰণৰ ছেভিংছ হৈ যাব নোৱাৰিছিলে, যিহেতু আমি বহুত দুখীয়া পৰিয়ালৰ পৰা বিলং কৰোঁ। আৰু তাৰ পাছতে মই যথেষ্টখিনি প্ৰব্লেম ফেচ কৰিলোঁ। এনেকুৱা দিন আহিছিল যে মায়ে কিবা কাম চাম কৰি অলপ খেতি চেতি কৰি মানে মানে আমাৰ ফেমিলিটো চলিব লগা হৈছিলে। তো আৰু তেনেকুৱা সময়তে ময়ো লাহে লাহে পঢ়া শুনাৰ ক্ষেত্ৰত টকা পইচাৰ প্ৰয়োজন হ'ল, ময়ো নিজেও লাহে লাহে অলপ ডাঙৰ হ'ব ধৰিলোঁ, মানে স্কুল যাওঁ, লগতে স্কুলৰ পৰা অহাৰ পাছত আকৌ মই চব্জিৰ দোকানত গৈ কাম কৰোঁ।
তো সি তাৰপৰা আহি কিনে আকৌ মানে পঢ়িবলৈ কৰিবলৈ যেনে তেনে কৰি আৰু যেনে তেনে পঢ়াখিনি সমাপ্ত কৰিলোগৈ ভালকৈ। আৰু আচলতে সেই অভাৱ বা পৰিস্থিতিবিলাক সন্মুখীন হোৱাৰ কাৰণেই হয়তো মই আজি এইখিনি কৰিবলৈ আগবাঢ়িছোঁ বা আপোনালোকক এটা পৰামৰ্শ দিবলৈ মই নিজে সেই কথাখিনি বুজি পাইছোঁ যে এনেকুৱা এটা পৰিস্থিতি যদি ক্ৰিয়েট হয় সেই মানুহবিলাকৰ কিমান এটা মানে ডাঙৰ অভাৱ অনাদনে দেখা দিয়ে, কিমান ডাঙৰ পৰিৱৰ্তন মানে সন্মুখীন হ'ব লগা হয় এখন প্ৰব্লেমৰ। ছ' আপোনালোকেও এনেকুৱা ধৰণৰ বহুত বিজনেছ আছে, তাৰে মই আজি দুটামান আপোনালোকক কথা পাতিম আৰু দেখাম মই কি আচলতে কৰিব বিচাৰিছোঁ আৰু এইখিনি আচলতে ভাল কৰিছোঁ নে বেয়া কৰিছোঁ নে লাভ হয় নে নহয় সেই বিষয়ে আপোনালোকে দুই এটা যদি পৰামৰ্শ দিব পাৰে নিশ্চয় মই সুখী হ'ম। ছ' এইবিলাকৰ ভিতৰত ক'ব গ'লে আপোনাৰ যদি মাটি বাৰী আছে এনেকুৱা জেগাত য'ত আপুনি এনেকুৱা তামোলৰেই যদি এখন ডাঙৰ বাৰী কৰি থয় তাতে পাণ চান লগাই জালুক লগাই তেনেহ'লেও আপোনাৰ ফেমিলিটোৱে ইয়াৰ পৰা যথেষ্ট টকা ওলাই থাকিব। তো যিখিনি মানুহ আপোনাৰ ফেমিলিত আছে তেওঁলোকে নিশ্চয় অলপ হ'লেও ইয়াৰ পৰা সকাহ পাব। লগতে আপোনাৰ যদি চাহপাত বাগান খুলিব পৰা মাটি আছে তো তেনেহ'লে আপোনালোকে আজিকালি বহুতখিনি লোন মানুহে ল'ব পাৰে, সুবিধা আছে, বন্ধনেই হওক বা অন্য ধৰণৰ আৰু এনেকুৱা বহুত কোম্পানী আছে য'ত আপোনালোকে লোন ল'ব পাৰে। আচলতে লোন ল'বলৈ আমাৰ অসমীয়া মানুহে ভয় কৰে, আচলতে ভয় কৰাটো মই নাভাবোঁ যে ভয় কৰিব লাগে। আচলতে লোন লৈয়ে বহুত ডাঙৰ ডাঙৰ বিজনেছমেন যিমানবিলাক আছে তেওঁলোকে বিজনেছ কৰে, হয়তো আপোনালোকে জানেই বহুতবিলাক বিজনেছমেন আছে যাৰ লোন লৈ বহুতে তেওঁলোকে ইনভেষ্ট কৰে বিজনেছত। চ' আমিও লোন ল'ব পাৰোঁ আৰু লৈ তাক ভাল জেগাত ইনভেষ্ট কৰিব লাগে। আৰু লোনটো এনেকুৱা এটা বস্তু যিটো আপোনাৰ মানে যেনেকৈ নহওক আপুনি ক'ৰ পৰা হওক মেনেজ কৰি আপোনাৰ যিটো EMI বা ইনষ্টলমেণ্ট যেনেকৈ আপুনি দিব লগা হয় সেইটো আপুনি দিবই লাগিব, যিহেতু সেইকাৰণে আপুনি তাত পূৰা মাথা লগাব কাম কৰিব সেইটোৰ কাৰণে, আৰু সেইখিনি আপুনি দিবই লাগিবই বুলি যেতিয়া ভাবিব সেইখিনি অট'মেটিকলি হৈয়ে যাব। চ' আপুনি এখন বাগান খোলাৰ কাৰণেও পকোৱা টকা ইনভেষ্ট কৰিব পাৰে বা আপুনি কিবা গাড়ী বিজনেছ এনেকুৱা ধৰণেও কৰিব পাৰে বা আপুনি ৰেষ্টুৰেণ্ট বা হোটেল এখনো খুলি পিনে সেই এনেকুৱা ধৰণে বিজনেছ কৰিব পাৰে বা আপুনি এখন গাহৰি ফাৰ্ম বা মুৰ্গীৰ ফাৰ্ম ব্ৰইলাৰ ফাৰ্ম এনেকুৱা ধৰণেও কৰিব পাৰে। চ' মই তাৰে ভিতৰত এখন গাহৰিৰ ফাৰ্ম সৰুকৈ ষ্টাৰ্ট কৰিছিলোঁ আজি 6-7 মাহৰ আগত, আৰু এতিয়া মই ৰিচেণ্টলি এখন মুৰ্গীৰ সৰুকৈ ফাৰ্ম কৰিবলৈ আগবাঢ়িছোঁ। চ' কেনেকুৱানো হ'ব কি হ'ব কেনেকুৱানো কৰিছোঁ তাকেই আপোনালোকক দেখাম অলপ। তো নিশ্চয় আপোনালোকে অলপ হ'লেও আইডিয়া পাব। চ' মোৰ পিছফালে আপোনালোকে দেখা পাইছে এই তামোলগড় বাৰী আছে, ইয়াতে কল আছে মাজে মাজে, আৰু পিছফালে দেখা পাইছে তামোল আছে, তামোলৰতো গছত পাণ লাগি আছে আৰু লগতে ইয়াতে জালুকো আছে। চ' ইয়াৰ পৰাও কিছুমান অলপ হ'লেও আচলতে ফেমিলিবিলাকে কিবা এটা সকাহ পায়, তেনেকুৱা ধৰণৰ কিছুমান বাৰী আমাৰ এনেকুৱা পৰি থাকে য'ত আমি আচলতে এনেকুৱা ধৰণৰ বহুত মাটি বাৰী আমাৰ আছে বা থাকে বহুত মানুহৰ আমাৰ অসমীয়া মানুহবিলাকৰ। চ' কিন্তু আমি খেতি বাতি একো নকৰোঁ, তেনেকৈ পেলাই ৰাখোঁ। আচলতে আমি কিবা এটা কৰিব লাগে, অকল চাকৰিৰ ভৰসাতেই আমি থাকিব নালাগে, কিবা নহয় কিবা এটা কৰি থাকিব লাগে য'ৰ পৰা আপুনি অলপ হ'লেও পইচা ইনকম কৰি থাকিব পাৰে। আৰু আমাৰ মাটিবিলাক আমি এনেকৈ পেলাই থোৱাতকৈ আমি কিবা এটাতো কৰিবই লাগে। চাওক আমি কিছুমান কথা আজি শিকিছোঁ বা বুজিছোঁ যে সময় সকলোৰে বাবে 24 ঘণ্টাই হয়। চ' সকলোৰে বাবে যেতিয়া 24 ঘণ্টাই সময় হ'ব তো সেই সময়খিনি আমি ক'ত কেনেকৈ ইনভেষ্ট কৰিম সেই হিচাপেই আমাৰ ইনকম হ'ব, নহয় জানো? চ' তাতে যদি আমি সময়ক মাল্টিপ্লাই কৰোঁ, মানে আপুনি এটা বিজনেছ ষ্টাৰ্ট কৰিলে সেই বিজনেছটোত আপুনি 3-4 জন মানুহ লগালে তেওঁলোকৰ লগত আপোনাৰ সময়টো মাল্টিপ্লাই হ'ব, মাল্টিপ্লাই হ'লে আপোনাৰ সদায় টকাৰ ইনকমটো বেছি হ'ব যিহেতু 24 ঘণ্টা সময় সকলোৰে কাৰণে। তো এনেকুৱা ধৰণৰ বহুত কথাই আছে আমি জানিব লগা। তো মোৰ চেনেলত এইবিলাক কথা মই আপোনালোকক দুই এটা যিমানখিনি মই জানো তো আপোনালোকক জনাবলৈ চেষ্টা কৰিম। তো বলকচোন আমি কি কৰিছোঁ তাকে চাওঁ অলপ। এইটো হৈছে আমাৰ ৰান্ধনীশাল, গাহৰি দানা বনোৱাৰ কাৰণে ঘৰ। আৰু এইটো আছিলে মই যে কৈছিলোঁ আপোনালোকক অলপ আগতে যে মই 6 মাহৰ আগতেই গাহৰি ফাৰ্মৰ বিজনেছটো অকণমানকৈ ষ্টাৰ্ট কৰিছিলোঁ। চ' এইটোৱে আছিল মোৰ প্ৰথম গঁৰাল বা সৰু মোৰ গাহৰি ঘৰকেইটা, যিখিনি বনাবৰ কাৰণে মই ইনভেষ্ট কৰিছিলোঁ মাত্ৰ
13,000 টকা। আগতে যদি মোৰ চেনেলটো আপোনালোকে চাইছিলে তো নিশ্চয় আপোনালোকে দেখা পাইছিলে চাগে এই ভিডিঅ'টো, মই দিছোঁ এটা আগত ভিডিঅ়। এইটো আপোনাৰ এনেকুৱা আছিলে, তলটো অকল ঢালাই কৰিছিলোঁ আৰু ছাইডত গোটেই বাঁহ লগাইছিলোঁ আৰু ওপৰত আপোনাৰ টিং লগাই পেলাই ইয়াতে মই টোটেল 8টা গাহৰি পালন কৰিছিলোঁ। আজি ছমাহ পাৰ হ'ল আৰু এতিয়া আকৌ ইয়াক ৰিকনষ্ট্ৰাকশ্যন কৰাৰ কাৰণে ৰেডি কৰি আছোঁ। এইবিলাক চব এতিয়া খুলি আছোঁ। মই ভাবিলোঁ খুলি থকাৰ আগমুহূৰ্তত এটা ভিডিঅ' বনাই লওঁ যাতে যিসকলে এনেকুৱা ধৰণৰ বিজনেছ ষ্টাৰ্ট কৰিব বিচাৰে তো বহুত টকা লাগে বুলি ইনভেষ্ট কৰিব লাগে বুলি ভাবি আপোনালোকে ৰৈ নাথাকিব। আপোনালোকে এটা দুটা তিনিটা যিমানেই পাৰে বা যি নহয় যিকোনো বিজনেছ আপুনি 10,000-5,000 যিমান টকা ইনভেষ্ট কৰি পাৰে ষ্টাৰ্ট কৰক, লাহে লাহে বিজনেছটো ডাঙৰ কৰি যাব। আৰু তাত সদায় আপুনি ফোকাছ কৰিব যাতে আপোনাৰ বিজনেছটো কেনেকৈ ডাঙৰ কৰিব পৰা যায়, গ্ৰ' কৰিব পৰা যায়, তো তেতিয়া আপুনি নিশ্চয় পাৰিব। এটা ভাল দিনলৈ অপেক্ষা কৰি কেতিয়াও নাথাকিব, বহুত টকা হাতত আহিলে কৰিম বুলি ৰৈ কেতিয়াও নাথাকিব। এনেকৈয়ে ষ্টাৰ্ট কৰিছিলোঁ মই এদিন আৰু এতিয়া মই ৰিচেণ্টলি এইকেইটা পকাৰ বনালোঁ। এইটো আপোনাৰ পকা বনালোঁ তিনিটা ৰুম, চাইজটো হৈছে আপোনাৰ 21x10, আপোনাৰ 21 ফিট লেংথ আছে আৰু ৱিডথটো আছে 10 ফিটকৈ। তো এটা এটা গঁৰাল কেনেকুৱা আছে মই আপোনালোকক অলপ ওচৰৰ পৰা দেখাই দিছোঁ। তো এই পোৱালি থকাৰ কাৰণে আচলতে এইটো আৰু এইখিনি ইয়াতে গাহৰি থকাৰ কাৰণে এইফালে খানা আৰু এইটো চাইজ হ'ল আপোনাৰ 6x10 ফিট এইটো ইয়াৰ চাইজ। চ' এনেকৈ এইবিলাক মোৰ গাহৰি আছে, 5 মাহ হৈছে, গ্ৰ'থ বেয়া হোৱা নাই, ধুনীয়া মোৰ য়ৰ্কশায়াৰ হয়। তো আপোনালোকে আৰু অলপ দিনৰ পাছৰ পৰা পাব পোৱালি মোৰ তাত। দেখা পাইছে এইবিলাক মোৰ 6 মাহৰ গাহৰি হয়, গ্ৰ'থ বেয়া হোৱা নাই বাৰু, ধুনীয়া হৈছে। চাগে আপোনালোকে কমেণ্ট কৰিবচোন যদি কেনেকুৱা পাইছে। চাওক এইবিলাক 6 মাহ হয়, আৰু ইয়াত আছে 4টা এইবিলাক 6 মাহৰ চাইজ হয়। তো এইখিনি আচলতে মই ছাইড বিজনেছ কৰি ৰাখিছোঁ ভগৱানে যদি চকু মেলি চাই, যিহেতু নিজৰ কষ্টৰ ধনে এইখিনি কৰিছোঁ তো নিশ্চয় আশা কৰিছোঁ ভগৱানে নিশ্চয় ছাপোৰ্ট কৰিব আৰু এদিন লাভান্বিত হ'ব পাৰিম এইখিনিৰ পৰা। এইটো মোৰ একদম কিউট হয়, এইটো পোৱালিটো বহুত কিউট হয়, পোৱালি একচুৱেলি 6 মাহ হৈছে ইয়াত আৰু ক্ৰছ কৰিব পৰা হ'ব আৰু লাহেকৈ। চাইজ প্ৰায় 50 কেজিমান হ'ব। কেনেকুৱা হৈছে গ্ৰ'থটো ক'বচোন মই 6 মাহত আপোনালোকে। এইটো হ'ল মোৰ নতুন ফাৰ্মৰ 3টা ৰুম সেনেকৈ বনালোঁ। এইটো বনাওঁতে এৰাউণ্ড 70,000 মান খৰচা আহিছে দেই এইটোত। আজিকালি যিহেতু হাজিৰাও যথেষ্ট বেছি হয় আৰু এইখন ফাৰ্ম আছে আমাৰ গোলাঘাটৰে বকিয়ালত। চ' গোলাঘাটৰ যিখিনি ৰাইজ আছে বা বেলেগ জেগাৰো যোনে আছে ল'ব বিচাৰিব যদি নিশ্চয় ভাল লাগিলে চেষ্টা কৰিম আপোনালোকক ভিডিঅ' আপলোড কৰিম বাৰু যদি পোৱালি যেতিয়া হ'ব। লাহেকৈ আৰু ষ্টাৰ্ট হ'ব ধুনীয়াকৈ। এতিয়া মোৰ তাতে 8জনী আছে ইয়াতে, তাৰে ভিতৰত 6টা মাইকী হয়, 2টা মতা হয়, এটা খাচী কৰিছোঁ আৰু এটা বৰু ৰাখিছোঁ। গ্ৰ'থটো দেখিছে আপোনালোকে যথেষ্ট ধুনীয়া হৈছে মোৰ হিচাপত। এইকেইটা মোৰ 6 মাহৰ হয়, 6 মাহৰ চাওক। এইখিনি মোৰ 6 মাহৰ। আৰু পিছফালে এনেকৈ মানে ড্ৰেইন কৰি দিছোঁ আৰু ইয়াত এনেকৈ গাঁত
মানে দকে বনাই দিছোঁ, যাতে যিখিনি মল মূত্ৰবিলাক আহে সেইখিনি যাতে তলত মাটিত গাত ধুনীয়াকৈ দ কৰি দিছোঁ, আৰু ওপৰত চাং দি পেলাই তাতে এনেকৈ তিৰপাল দি দিছোঁ, যাতে মানে ফাৰ্মৰ পৰা অলপ যিবিলাক দুৰ্গন্ধ ওলায় সেইবিলাকৰ পৰা যাতে মানুহৰ ডিষ্টাৰ্ব নহয় ছাইডত যিবিলাক মানুহ থাকে। চ' আগতে মোৰ যিটো আছিলে, আগত যোনটো দেখাইছে ইফালে আপুনি দেখা পাইছে যোনটো বাঁহৰ, তাতে থাকোঁতে সময়ত অলপ মানে হেৰি হৈছিলে, আপোনাৰ গোন্ধ আহিছিলে। ত' তাৰপিছতে যেতিয়া এইটো বনালোঁ, তো সেইখিনি প্ৰব্লেম ছল্ভ কৰিলোঁ। এতিয়া অকণমানো গোন্ধ নাহে, আপুনি ছাইডত ঘূৰি থাকিলেও অলপো বেয়া স্মেল নাপায় আপুনি। তো ইয়াৰ পৰা মানে ডাইৰেক্টলি ইয়াতে গুচি যায় আৰু টেংকিত গুচি যায়। আৰু একদম ফাৰ্মৰ একেবাৰে ওচৰতে আপোনালোকে সেই দেখাই পাইছে তামোল গছৰ বাৰী এখন আমাৰ, এই তাতে আমাৰ কল, তাৰপাছত আপোনাৰ তামোলৰ আছে, পাণ আছে, আৰু অমিতা চমিতা আছে আৰু কিবা কিবি, আৰু লগতে পাণ আৰু জালুক অলপ দেখাই আছোঁ ওচৰৰ পৰা। এইবিলাক চাওক ধুনীয়াকৈ জালুক লাগিছে আৰু, লাগি আছে অৱশ্যে, আগৰ পৰা আমি ছিঙি থাকোঁ বাৰু ইয়াৰ পৰা। এইকেইজোপা জালুক গছ আছে ওচৰতে, আৰু সিফালে যিবিলাক আছে এইবিলাক পাণ হয়, এইখিনি অলপ চাইডে চাইডে গোটেই জালুক আছে। আৰু মাজে মাজে এইবিলাক যে দেখিছে এইবিলাক হালধি গছ হয়, আৰু লগতে এইবিলাক এনেকুৱা ধৰণে আনাৰসো আছে, আনাৰসো লাগি আছে, মই আপোনালোকক দেখাম বাৰু আগৰ ফালে আছে অলপ। আৰু এটা ইণ্টাৰেষ্টিং বস্তু আছে দেখাই আছোঁ ওচৰৰ পৰা ৰ'ব, এইবিলাক মুৰ্গী আছে আমাৰ, মুৰ্গীবিলাকো ঘূৰি থাকে, হাঁহো আছে, হাঁহ আপোনালোকক দেখাম পিছৰ ফালে। আৰু লগতে এটা বঢ়িয়া বস্তু আছে, এইটো চাওক, ধুনীয়াকৈ লাগি আছে, এইটো লেটেকু চাওক ধুনীয়াকৈ লাগি আছে, পকিছে আৰু। এটা ছিঙিছোঁ, এইটো চাওক কি মজা, এনেকৈ ফ্ৰেছ যেতিয়া বস্তুবিলাক পোৱা যায় ন, টাউনত মাজত থকাতকৈ নাই, ইয়াত থাকি বহুত ভাল লাগে কিছুমান বস্তু। আৰু চাওক এজোপা কমলাৰ গছ, এতিয়া কমলা লাগিছে আৰু আপোনালোকক, এইবিলাক চাওক কমলা লাগিছে, জুম কৰি দেখাইছোঁ অলপ, এইবিলাক কমলা যেতিয়া পকিব আৰু ধুনীয়া লাগে গছ, একদম কমলা ৰঙৰ পকি থাকিব মজাকৈ, বহুত ধুনীয়া লাগে। এইবিলাক পাণ, আৰু এইবিলাক চাওক ফ্ৰেছ একদম বিনা মানে মজা মানে আনাৰস লাগে চাওক। ফ্ৰেছ আনাৰস, এই পোকা কল নাখাই গাহৰিক দিছে, গছতে পকি থকা গ'ল, ভাল কথা, লেটেকু পাৰিব লাগিব। আৰু এইটো এটা মোৰ বেলেগ সৰু এটা বিজনেছ, য'ত মই ইনকিউবেটাৰ দি পোৱালি প্ৰডাকশ্যন কৰি আছোঁ, লগতে নিজৰ সৰুকৈ এখন ফাৰ্মো ষ্টাৰ্ট কৰিছোঁ, ইয়াৰ পৰাও আমি এটা ইনকাম কৰিব পাৰোঁ। ত' ইয়াৰ কাৰণেও বহুত টকা ইনভেষ্ট কৰিব নালাগে, এইটো এটা ধুনীয়া বিজনেছ, যদিহে আপুনি অলপ এটা লিমিটত কনচিষ্টেঞ্চি মেইনটেইন কৰি পেলাই চলি থাকে, তেনেহ'লে ইয়াৰ পৰাও ভাল ইনকাম কৰিব পৰা যায়। এইটো মোৰ ফাৰ্মটোৰ এটা সৰু ৰুম হয়।